স্বাগতম জানাইছো, মই মৌসুমী শর্মা বৰুৱা। আৰু সদায় দৰে আজিও কি হ'ব বতৰৰ খবৰ, যিহেতু আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক পাঁচটা দিনৰ বাবে অসমত বতৰ কেনেকুৱা হ'ব সেই খবৰ আমি পাইছোঁ, সেই আগজাননী বতৰ আগজাননী দিছে। গতিকে আগন্তুক পাঁচটা দিনত ৰাজ্যত কেনেকুৱা হ'ব বতৰ, বৰষুণ হ'ব নেকি, আৰু যদি হয় কোনকেইখন জিলাত বেছিকৈ বৰষুণ হ'ব বা বেছিকৈ প্ৰভাৱিত হ'ব, সেইখিনি খবৰ আমি আপোনালোকক জনাম। আৰু প্ৰত্যেকটো দিনেই যিহেতু আমি বতৰৰ খবৰ জনাই আহিছোঁ যাতে সতৰ্ক হ'ব পাৰে সকলো, কাৰণ এফালে ৰাজ্যত বানপানীৰ ভয়াৱহ পৰিস্থিতি, তাৰ মাজতে গৰাখহনীয়াৰ সমস্যা আছে, ভূমিস্খলনৰ সমস্যা আছে, আৰু যিহেতু নেৰানেপেৰা বৰষুণ হৈ আছে আৰু বৰষুণৰ বাবে এতিয়া যেনেকুৱা ধৰণৰ পৰিস্থিতিৰ অনাকাংক্ষিত কিছুমান পৰিৱেশৰ সৃষ্টি হৈছে, যাতে সেই পৰিৱেশ পৰিস্থিতিত কোনো লোকে বিপদত নপৰে, সেইবাবে আমি প্ৰত্যেক দিনেই এই বতৰৰ যি খবৰ আমি দি আহিছোঁ আৰু আজিও বতৰ খবৰ দিব ওলাইছোঁ এই মুহূৰ্তত, যিহেতু কিছু সময় পূৰ্বে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই আগজাননী দিছে আজি কাইলৈ অৰ্থাৎ আগন্তুক পাঁচটা দিন কেনেকুৱা হ'ব বতৰ সেই খবৰ জনাব বিচাৰিছোঁ। প্ৰথমতেই হৈছে এইখন মেপ, পাঁচদিনৰ মেপ। আজি যিহেতু 13 তাৰিখ আৰু আজিৰ দিনটোত ক'ত ক'ত বৰষুণ হ'ব সেইখিনি আমি দেখুৱাব চেষ্টা কৰিছোঁ। আজি 13 তাৰিখ আৰু আজি সমগ্ৰ যিখন মেপ দেখা পাইছে ইয়াত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যত দেখুওৱা হৈছে যে বৰষুণ আছে, য়েল্ল' এলাৰ্ট আছে বিশেষকৈ, আৰু য়েল্ল' এলাৰ্ট আছে যিহেতু অৰ্থাৎ বৰষুণৰ সম্ভাৱনা সম্পূৰ্ণৰূপে আছে, কাৰণ য়েল্ল' এলাৰ্ট থাকিলে তাই সময়টো ক'ব নোৱাৰি, কিন্তু বৰষুণ যিকোনো সময়ত হোৱাৰ সম্ভাৱনা আছে আৰু ধাৰাসাৰ বৰষুণ হয়তো হ'ব পাৰে, নেৰানেপেৰা বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আৰু ইয়াত চিম্বলেৰে দেখুৱাই দিয়া হৈছে যে আকাশ মেঘাচ্ছন্ন হৈ থাকিব আৰু বৰষুণ হ'ব, আৰু যিহেতু সমগ্ৰ যিখন মেপ অসমৰ মেপ এইখন য়েল্ল' এলাৰ্ট আছে অৰ্থাৎ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। এয়া হৈছে আজিৰ দিনটোৰ যিখন মেপ, এয়া হৈছে কাইলৈ অৰ্থাৎ 14 তাৰিখ, কাইলৈ দেওবাৰ, আৰু কাইলৈৰ দিনটোত কেনেকুৱা হ'ব বতৰ এইখন মেপ মই প্ৰথমতে মেপখন দেখুৱাই লৈছোঁ। আৰু এই মেপখনতো দেখুওৱা হৈছে যে সমগ্ৰ ৰাজ্য অসমৰ এই যিখন মানচিত্ৰ আছে ইয়াত য়েল্ল' এলাৰ্ট দেখুওৱা হৈছে, হালধীয়া হৈ আছে, অৰ্থাৎ কাইলৈও ৰাজ্যত য়েল্ল' এলাৰ্ট আছে অৰ্থাৎ বৰষুণ হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। কিন্তু কোনকেইখন জিলা বেছিকৈ প্ৰভাৱিত হ'ব সেই জিলাকেইখন আমি জনাই দিম, কিন্তু এই মুহূৰ্তত সামগ্ৰিকভাৱে যদি আমি চাওঁ, সামগ্ৰিকভাৱে অসমৰ কাইলৈ য়েল্ল' এলাৰ্ট জাৰি কৰা আছে আৰু মেঘাচ্ছন্ন হৈ থাকিব আকাশ, গতিকে যিকোনো সময়ত যিকোনো জিলাত যেতিয়াই তেতিয়াই বৰষুণ হোৱাৰ সম্ভাৱনা কাইলৈ দেখা গৈছে। আৰু তাৰ লগতে যিহেতু আমি ওচৰ চুবুৰীয়া আমাৰ যিকেইখন ৰাজ্য আছে তাতো দেখুওৱা হৈছে বৰষুণ আছে, আৰু ঠিক সেইধৰণে এয়া হৈছে 15 তাৰিখৰ যিখন মেপ, একেধৰণে অসমত য়েল্ল' এলাৰ্ট জাৰি কৰা আছে আৰু ইয়াত চিম্বলিকেলি দেখুওৱা হৈছে যে মেঘাচ্ছন্ন হৈ থাকিব আকাশ, তাৰ লগতে বৰষুণ হ'ব, কিন্তু যেতিয়াই তেতিয়াই বা কোনকেইখন জিলাত বেছিকৈ বৰষুণ হ'ব সেইখিনি আমি কৈ যাম যে কোনকেইখন জিলা বেছিকৈ প্ৰভাৱিত হ'ব। এয়া হৈছে 15 তাৰিখৰ এইখন মেপ। আৰু এইফালে হৈছে 16 তাৰিখৰ যিখন মেপ আছে, 16 তাৰিখৰ এইখন মেপ, আৰু তাতো দেখুওৱা হৈছে যে অসম সমগ্ৰ ৰাজ্য য়েল্ল' এলাৰ্ট ইয়াত হালধীয়া দেখুওৱা হৈছে, অৰ্থাৎ য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে আৰু যিকোনো জিলাত যিকোনো সময়ত বৰষুণ হোৱাৰ প্ৰচুৰ সম্ভাৱনা আছে, যিকোনো হয়তো নিশাও হ'ব পাৰে, দিনৰ ভাগতো হ'ব পাৰে, অৰ্থাৎ বৰষুণ হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। আৰু ঠিক সেইধৰণে এইখন হৈছে 17 তাৰিখৰ, আৰু 17 তাৰিখে দেখা পাইছে যে সম্পূৰ্ণৰূপে গ্ৰীণ হৈ আছে, অৰ্থাৎ যিহেতু গ্ৰীণ হৈ আছে গতিকে বৰষুণ হোৱাৰ সম্ভাৱনা নাই, বৰষুণ হোৱাৰ বহু দিনৰ মূৰত হয়তো আপোনালোকে সম্পূৰ্ণৰূপে সেউজীয়া দেখা পাইছে, কোনো ধৰণৰ এলাৰ্ট নাই, কাৰণ বিগত কিছুদিন ধৰি যিহেতু বাৰিষাৰ সময় এতিয়া, বিগত কিছুদিন ধৰি এইবাৰ যিধৰণে নেৰানেপেৰা বৰষুণ ৰাজ্যত হৈ আছে, বিভিন্ন জিলাত এই বৰষুণৰ বাবে, নেৰানেপেৰা বৰষুণৰ বাবে অধিক ভয়াৱহ হৈ পৰিছে বান পৰিস্থিতি, তাৰ লগতে গৰাখহনীয়া আৰু ভূমিস্খলনৰ সমস্যা তাৰ লগত আছেই। গতিকে 17 তাৰিখে দেখুওৱা হৈছে যে কোনো ধৰণৰ বৰষুণ নাই, কোনো ধৰণৰ এলাৰ্ট বা নাই বৰষুণ হোৱাৰ, সম্পূৰ্ণৰূপে সেউজীয়া হৈ আছে, এইখন হৈছে 17 তাৰিখৰ যিখন মেপ। আৰু এতিয়া আমি যদি চাওঁ যে কাইলৈ আজিৰ দিনটোত বিশেষকৈ কোনকেইখন জিলা বেছিকৈ বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু এই জিলাকেইখন ক'ত ক'ত য়েল্ল' এলাৰ্ট আছে, ক'ত ক'ত বেছিকৈ বৰষুণ হোৱাৰ সম্ভাৱনা আছে, সেই জিলাকেইখনৰ নামটো মই কৈ দিব বিচাৰিছোঁ। এইফালে দেখুওৱা হৈছে কুকুৰাঝাৰ আছে,
চিৰাং আছে, বঙাইগাঁও আছে, ধুবুৰী আছে, গোৱালপাৰা আছে, বাক্সা আছে, বজালি আছে, বৰপেটা আছে, নলবাৰী আছে, কামৰূপ মেট্ৰ' আছে, কামৰূপ ৰুৰেল আছে, তামোলপুৰ, ওদালগুৰি আছে, আৰু মৰিগাঁও আছে, ইফালে নগাঁও আছে, ৱেষ্ট কাৰ্বি আংলং আছে, গোলাঘাট, মাজুলী আছে, যোৰহাট, শিৱসাগৰ আছে, চৰাইদেউ আছে, ডিব্ৰুগড় আৰু ধেমাজি। এইকেইখন জিলাত আজিৰ দিনটোত য়েল্ল' এলাৰ্ট আছে, অৰ্থাৎ বৰষুণ হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। হয়তো এই মুহূৰ্ততো বৰষুণ হৈ আছে, দিব পাৰে, আৰু যদি নাই দিয়া, বিয়লিৰ ভাগত বা সন্ধিয়া বা নিশাৰ ভাগত বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। যিহেতু এই যি আগজাননী বা সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে, এয়া হৈছে আজিৰ দিনটোৰ, আজি শনিবাৰ, আৰু শনিবাৰে এইকেইখন জিলাত, যিকেইখন জিলাত হালধীয়া হৈ থকা দেখা পাইছে, এইকেইখন জিলাত আজি বৰষুণ হোৱাৰ সম্ভাৱনা আছে। হয়তো ক'ৰবাত ইতিমধ্যে দি আছে বৰষুণ, যদি নাই দিয়া ক'ৰবাত, তাত হয়তো দিব পাৰে নিশাৰ ভাগলৈ হ'লেও বৰষুণ দিবই, যিহেতু য়েল্ল' এলাৰ্ট দেখুওৱা হৈছে। আৰু বাকী যিকেইখন সেউজীয়া দেখা পাইছে, এইকেইখন জিলাত বৰষুণ নাই। গতিকে এয়া হৈছে আজিৰ দিনটোৰ যি দৃশ্য, যি মেপ এইখন, আৰু আজি ক'ত ক'ত বৰষুণ হ'ব, কোনকেইখন জিলা বেছিকৈ প্ৰভাৱিত হ'ব, সেয়া এই মেপখনৰ জৰিয়তে দেখুৱাই দিয়া হৈছে। আৰু কাইলৈ কি হ'ব, কাইলৈ যিহেতু দেওবাৰ, কাইলৈ দেওবাৰ দিনটোত কেনেকুৱা বতৰ হ'ব ৰাজ্যত, ইয়াত দেখুওৱা হৈছে যে বেছিখিনি জিলা সেউজীয়া হৈ আছে। যিকেইখন জিলাত আজি বিশেষকৈ বৰষুণ দেখুৱাই থকা হৈছে, কাইলৈ কিন্তু সেইকেইখন জিলাত বৰষুণ নহয়, সম্পূৰ্ণৰূপে সেউজীয়া হৈ আছে। কোকৰাঝাৰ, চিৰাং, বঙাইগাঁও, বৰপেটা, এইখিনি যি জিলা, এইকেইখন জিলাত আজি যিহেতু বৰষুণ আছে কিন্তু কাইলৈ নাই, সম্পূৰ্ণৰূপে সেউজীয়া হৈ আছে। কিন্তু বৰষুণ হোৱা জিলাকেইখন হৈছে কাইলৈ দিনটোত কামৰূপ মেট্ৰ'ত দেখুৱাই থকা হৈছে বৰষুণ আছে, মৰিগাঁৱত আছে, নগাঁৱত আছে, কাৰ্বি আংলঙত আছে, ডিমা হাছাওত আছে, কাছাৰত আছে, হাইলাকান্দিত আছে, কৰিমগঞ্জত আছে, গোলাঘাটত আছে, যোৰহাটত আছে, শিৱসাগৰ আৰু মাজুলী। অৰ্থাৎ কাইলৈ কম সংখ্যক জিলাত য়েল্ল' এলাৰ্ট, হালধীয়া সংকেত আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ। গতিকে আজিতকৈ কাইলৈ প্ৰভাৱিত হ'ব লগা জিলা কেইখনৰ সংখ্যা কম, বৰষুণ হ'বলগীয়া জিলাকেইখন কাইলৈ কম। আৰু যিহেতু কামৰূপ মেট্ৰ' আছে, মৰিগাঁও, নগাঁও ইতিমধ্যে কৈছোঁ, কাৰ্বি আংলং, এইখিনি, গোলাঘাট, যোৰহাট, শিৱসাগৰ, মাজুলী আছে, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ, এইকেইখন জিলাত কাইলৈ বৰষুণ হোৱাৰ সম্ভাৱনা আছে, যিহেতু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। আৰু বাকী আজি য'ত য'ত বৰষুণ হ'ব তাত কিন্তু কাইলৈ বৰষুণ নহয়, যিহেতু সম্পূৰ্ণৰূপে সেউজীয়া সংকেত দিয়া হৈ আছে, অৰ্থাৎ বৰষুণ নহয়। গতিকে এয়া হৈছে 15 তাৰিখৰ যিখন মেপ, 14 তাৰিখৰ আমি 15 তাৰিখৰ যিখন মেপ আছে, সেই 15 তাৰিখৰ মেপখনত দেখুওৱা হৈছে যে ক'ৰবাত ক'ৰবাত সেউজীয়া, ক'ৰবাত হালধীয়া হৈ আছে। অৰ্থাৎ হালধীয়া সংকেত ক'ত ক'ত আছে আমি কৈ দিছোঁ, চিৰাং আছে, গোৱালপাৰা আছে, বৰপেটা আছে, বাক্সা আছে, বজালি আছে, নলবাৰী আছে, কামৰূপ ৰুৰেল আছে, কামৰূপ মেট্ৰ' আছে, ওদালগুৰি আছে, মৰিগাঁও আছে, ৱেষ্ট কাৰ্বি আংলং আছে, শোণিতপুৰ আছে, ডিমা হাছাও আছে, কাছাৰ আছে, হাইলাকান্দি আছে, আৰু এইফালে গোলাঘাট আছে, যোৰহাট আছে, আৰু আনফালে ডিব্ৰুগড় আছে, চৰাইদেউ আছে। অৰ্থাৎ নামনি অসমত বেছিকৈ বৰষুণ হোৱাৰ সম্ভাৱনা আছে, আৰু এইফালে উজনি অসমতো এইকেইখন জিলা প্ৰভাৱিত হ'ব। এয়া হৈছে 15 তাৰিখৰ, অৰ্থাৎ সোমবাৰৰ দিনটোত কেনেকুৱা হ'ব ৰাজ্যত বতৰ, সেয়া এই মেপখন যোগে জনোৱা হৈছে। গতিকে আজিৰ দিনটোত বিশেষকৈ আমি যিকেইখন জিলাৰ কথা কৈছোঁ, বা এতিয়া যদি ক'ৰবাত বৰষুণ হৈ আছে বা বতৰ কেনেকুৱা, সেয়া আপোনালোকে আমাক মেছেজ যোগে জনাব পাৰে। কাৰণ যদি এই মুহূৰ্তত এই ডিজিটেল লাইভ আপোনালোকে চাই আছে, মেছেজ যোগে আমাক জনাব পাৰিব যদি বৰষুণ হৈ আছে আৰু ক'ত হৈছে, সেই কথা জনাব পাৰিব। আৰু এয়া হৈছে 15 তাৰিখৰ যিখন মেপ, আমি ইতিমধ্যে সোমবাৰৰ মেপখন দেখুৱাইছোঁ, আৰু এয়া হৈছে 16 তাৰিখৰ। গতিকে 16 তাৰিখে দেখুওৱা হৈছে যে বেছিখিনি জিলাতেই বৰষুণ নহয়, যিহেতু সেউজীয়া সংকেত আছে, সেউজীয়া সংকেত যিহেতু আছে, বৰষুণৰ কোনো আগজাননী নাই, তাত বৰষুণ নহয়। আৰু যিকেইখন জিলাত হালধীয়া সংকেত আছে, সেয়া হৈছে নগাঁও, কাৰ্বি আংলং, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ, গোলাঘাট, মাজুলী, যোৰহাট আৰু শিৱসাগৰ। অৰ্থাৎ এইকেইখন জিলাত মঙলবাৰৰ দিনটোত বৰষুণ হ'ব, 16 তাৰিখৰ দিনটোত, মঙলবাৰৰ দিনটোত বৰষুণ হ'ব। কিন্তু বেছি সংখ্যক জিলাতেই সেউজীয়া সংকেত আছে, অৰ্থাৎ বতৰ বিজ্ঞান কেন্দ্ৰৰ যি মেপ প্ৰেৰণ কৰিছে, সেই মেপত সেউজীয়া সংকেত যিহেতু আছে, এইকেইখন জিলাত বৰষুণ নহয়। আৰু বৰষুণ হ'ব লগা জিলা হৈছে মাত্ৰ এইকেইখন, মধ্য অসম আৰু উজনি অসম, বিশেষকৈ মধ্য অসমৰ নগাঁও,
আৰু এফালে কাৰ্বি আংলং আছে, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি, ইফালে বৰাকৰ, আৰু এইফালে মাজুলী, যোৰহাট, শিৱসাগৰ, উজনিফালে গোলাঘাট, এইকেইখন জিলাত যিহেতু মঙলবাৰৰ দিনটোত বৰতৰ কেনেকুৱা হ'ব বা বৰষুণ হ'ব সেইখিনি জনোৱা হৈছে। গতিকে এয়া হ'ল আজিৰে পৰা আগন্তুক পাঁচটা দিন ৰাজ্যত বতৰ কেনেকুৱা হ'ব সেই আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে। আৰু আমি প্ৰত্যেক দিনেই যিহেতু আপোনালোকক এই বতৰৰ খবৰ, বতৰ আমি জনাই আহিছোঁ আপোনালোকক, গতিকে আজিৰ এই যি বতৰ বিজ্ঞান কেন্দ্ৰই পঠোৱা এই মেপৰ জৰিয়তে আমি জনাইছোঁ। আৰু বিশেষকৈ আজিৰ দিনটোৰ কথা যিহেতু আমি কৈছোঁ যে আজি 13 তাৰিখ আৰু আজি শনিবাৰ, আজি বিশেষকৈ নামনি অসমৰ বেছিকেইখন জিলাতে আজি বৰষুণ হোৱাৰ সম্ভাৱনা আছে, আৰু এইফালে উজনি অসমতো আছে, মধ্য অসমতো আছে, অৰ্থাৎ সমগ্ৰ ৰাজ্যতে বুলি ক'ব পাৰি, সমগ্ৰ ৰাজ্যতে আজিৰ দিনটোত য়েল্ল' এলাৰ্ট আছে যিহেতু। গতিকে পুনৰবাৰ মই সেইকেইখন জিলা কৈ দিছোঁ, কোকৰাঝাৰ আছে, চিৰাং আছে, বঙাইগাঁও আছে, ধুবুৰী, গোৱালপাৰা, বাক্সা, বজালী, বৰপেটা, নলবাৰী, কামৰূপ ৰুৰেল আছে, কামৰূপ মেট্ৰ' আছে, ওদালগুৰি আছে, মৰিগাঁও আছে, ৱেষ্ট কাৰ্বি আংলং আছে, নগাঁও আছে, কাৰ্বি আংলং আছে, গোলাঘাট আছে, মাজুলী, যোৰহাট, শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড়, ধেমাজি, অৰ্থাৎ উজনি অসমেই কওক বা নামনি অসমেই কওক বা মধ্য অসমেই কওক, সকলোতে আজিৰ দিনটোত যিহেতু বৰষুণ দেখা পোৱা গৈছে বা বতৰ বিজ্ঞান কেন্দ্ৰই যি মানচিত্ৰ প্ৰেৰণ কৰিছে তাত যিহেতু সংকেত দিয়া আছে হালধীয়া সংকেত, আৰু সেই হালধীয়া সংকেত মতে আজি ক'ত ক'ত বৰষুণ হ'ব সেয়া দেখুওৱা হৈছে। গতিকে আজিৰ দিনটোত বিশেষকৈ যদি এই মুহূৰ্তত যথেষ্ট এই মেছেজ আহিছে কিছু, মই মেছেজকেইটা চাই দিব বিচাৰিছোঁ। হাইলাকান্দিত বৰষুণ নাই আজি, হোজাইত দিব নেকি সুধিছে। গতিকে হোজাইত বৰষুণ হয়তো বতৰ যদি বেয়া হৈ আছে, কাৰণ এইফালে কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, হোজাইতটো সেউজীয়া দেখাই থকা হৈছে, মানে গ্ৰীণ সংকেত, সেউজীয়া সংকেত আছে, হোজাইত আজি বৰষুণ নাই। বতৰ বিজ্ঞান কেন্দ্ৰই যি আগজাননী দিছে তাত আজি বৰষুণ নাই, আৰু হাইলাকান্দিত বৰষুণ নাই। এজনে দিছে জেচিমুদ্দিন, মুম্বাইত বহুত বেছি বৰষুণ দি আছে। মুম্বাইত বৰষুণ হৈ আছে, সকলোৱে জানে যে কেনেকুৱা ধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে এবাৰ মহাৰাষ্ট্ৰত, বৰষুণে ভয়ংকৰ তাত পৰিস্থিতিৰ সৃষ্টি হৈছে। ডিব্ৰুগড়ত দিবনে সুধিছে, ডিব্ৰুগড়ত বৰষুণ আছে আজি, আজিৰ দিনটোৰ কথা যদি সুধিছে ডিব্ৰুগড়ত বৰষুণ আছে, কাৰণ হালধীয়া সংকেত আছে আজি, ডিব্ৰুগড়ত বৰষুণ দিব। আৰু ইফালে আছে উজনি অসমৰ কেইবাখনো জিলাত আজি বৰষুণ আছে, গতিকে মেছেজ আহিছে বহুখিনি, এইখিনি আমি আৰু যদি ক'ৰবাত তেনেকুৱাকৈ আপোনালোকে চাই আছে জনাব পাৰিব, যদি বৰষুণ হৈ আছে এই মুহূৰ্তত ক'ৰবাত জনাব পাৰিব। আৰু এই আজিৰ আৰু আগন্তুক পাঁচটা দিন অসমত বিশেষকৈ বিগত কিছুদিনৰ পৰা যিধৰণে নেৰানেপেৰা বৰষুণ হৈ আছে, আৰু এই বৰষুণৰ বাবে এইবাৰ সাংঘাতিক ধৰণে বান পৰিস্থিতি যথেষ্ট ভয়ংকৰ হৈ পৰিছে, আৰু এতিয়াও যদিও বানপানী কোনো জিলাত যদিও বানপানী কমিছে, কিন্তু বানৰ পিছৰ যি দুৰ্দশা সেই দুৰ্দশা কিন্তু এতিয়াও কমা নাই, বা এতিয়াও যিধৰণে বানপানী শুকাব লাগিছিল, কমিব লাগিছিল, সেয়া কিন্তু এতিয়াও কমা নাই, কাৰণ ব্ৰহ্মপুত্ৰৰ লগতে যিসমূহ নদী উপনদী আছে তাৰ জলপৃষ্ঠ কিন্তু এতিয়াও বৃদ্ধি পাই আছে, জলপৃষ্ঠ কমা নাই, কাৰণ বৰষুণ হৈ আছে নেৰানেপেৰা। ইফালে পাহাৰত যদি বৰষুণ হয়, অৰুণাচলত যদি বৰষুণ হয়, সেই পানীখিনি যেতিয়া ব্ৰহ্মপুত্ৰলৈ বৈ আহে তাৰ জলপৃষ্ঠ বৃদ্ধি পায়, সেইবাবেই বহু অঞ্চল, বহু লোকৰ ঘৰ, গাঁও, খেতি, সকলো খেতি পথাৰ সকলো এতিয়াও পানীৰ তলত আছে, এতিয়াও বানমুক্ত হোৱা নাই। গতিকে সকলোৱে বিচাৰে যে বৰষুণৰ পৰিমাণ, বৰষুণ যদি কমে তেতিয়া হয়তো সোনকালে বানপানী শুকাব, কিন্তু বাৰিষাৰ যিহেতু সময় এই সময়ত বৰষুণ হয়েই, আৰু বৰষুণ নেৰানেপেৰা বৰষুণে এইবাৰ কিন্তু সমগ্ৰ দেশৰ কেইবাখনো ৰাজ্যত এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে। তাৰ লগতে অসমত বিশেষকৈ অসমত এইবাৰ ভয়ংকৰ হৈ পৰিছে বান পৰিস্থিতি এই নেৰানেপেৰা বৰষুণৰ বাবেই। আৰু যিহেতু মেছেজ আহিছে আৰু কেইটামান মই চাই দিব বিচাৰিছোঁ, গোলাঘাটত দি আছে বুলি কৈছে, গোলাঘাটত বৰষুণ হৈ আছে এতিয়া, আৰু যোৰহাটত কওক বাইদেউ, যোৰহাটত বৰষুণ, ইয়াত ডিব্ৰুগড়, আমি যোৰহাটৰ কথা আমি যিহেতু কৈছোঁ যে যোৰহাটত বৰষুণ আজিৰ দিনটোত আছে, এই যোৰহাটত বৰষুণ আছে, ইয়াত য়েল্ল' এলাৰ্ট দিয়া হৈ আছে, গতিকে যোৰহাটত বৰষুণ হ'ব। লখিমপুৰ ধুমাৰঘাটত, লখিমপুৰত বৰষুণ হ'ব, লখিমপুৰত আজি বৰষুণ নহ'ব, গ্ৰীণ আছে, সেউজীয়া সংকেত আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ, গতিকে আজি লখিমপুৰত বৰষুণ নাই,
হয়তো কাইলৈ দিব পাৰে। তিনিচুকীয়াত দিবনে নাই? তিনিচুকীয়াৰ বৰষুণ আজি তিনিচুকীয়াত বৰষুণ আছে নাই? আজি তিনিচুকীয়া সেউজীয়া হৈ আছে, গ্ৰীণ হৈ আছে দেখা পাইছে নিশ্চয়। তিনিচুকীয়াত বৰষুণ আজি নাই, সেউজীয়া সংকেত আছে যিহেতু, গতিকে তিনিচুকীয়াত বৰষুণ নহয়। নগাঁৱৰ আমনিত আছে, আচ্ছা নগাঁৱৰ আমনিত বৰষুণ দিছে, বিকাশ দাসে জনাইছে। মাইনা শইকীয়া জনাইছে যোৰহাটত বৰষুণ দি আছে, যোৰহাটত বৰষুণ হৈ আছে এতিয়া, মাইনা শইকীয়া জনাইছে। কাৰণ যোৰহাটত যিহেতু হালধীয়া সংকেত আছেই আৰু দেখুওৱা হৈছে ইয়াত চিম্বলিকেলি যে মেঘাচন্ন আকাশ আৰু বৰষুণ হৈ থাকিব, সেইটো সংকেত ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই দি থৈছে। গতিকে বৰষুণ হ'ব তাত। আৰু হাইলাকান্দিৰ পৰা, হাইলাকান্দিৰ মুস্তাকিন চৌধুৰীয়ে দিছে হাইলাকান্দিত বৰষুণ নাই বুলি, তেওঁ দিছে নেকি মই বুজি পোৱা নাই। হাইলাকান্দিত যিহেতু বৰষুণ আজি নহ'ব, কাৰণ গ্ৰীণ হৈ আছে, সেউজীয়া হৈ আছে, হাইলাকান্দিত বৰষুণ আজি নহ'ব, সেউজীয়া হৈ আছে, গ্ৰীণ সংকেত আছে যিহেতু, আজি সেউজীয়া সংকেত আছে, হাইলাকান্দিত আজি বৰষুণ নহয়। ঠিক সেইধৰণে আব্দুল হান্নান আহমেদে দিছে সোণতলিত বৰষুণ হোৱা নাই, হোৱাট এবাউট নগাঁও? নগাঁৱত আজি বৰষুণ দিব যিহেতু ইয়াত হালধীয়া সংকেত আছে নগাঁও, এয়া দেখা পাইছে এখন নগাঁও আৰু ইয়াত হালধীয়া সংকেত আছে, গতিকে বৰষুণ চিম্বলিকেলি দেখুওৱা হৈছে, বতৰ আকাশ মেঘাচন্ন হৈ থাকিব, বৰষুণ দিব এতিয়া এইটো নগাঁৱৰ। তাৰপিছত গোৱালপাৰাত দুধনৈত দি আছে বুলি দিছে এজনে, ৰিজিয়ন্স ৰাভাই দিছে। পাখি গগৈয়ে দিছে ডিব্ৰুগড়, ডিব্ৰুগড়ত আজি বৰষুণ, যিহেতু আমি ইতিমধ্যে কৈছোঁ যে ডিব্ৰুগড়ত বৰষুণ দিব, ডিব্ৰুগড়ত হালধীয়া সংকেত আছে, বৰষুণ দিব আজি ডিব্ৰুগড়ত বৰষুণ আছে, পাখি গগৈয়ে সুধিছিলে। লহৰ দত্তই সুধি নলবাৰীত কি ৰিপৰ্ট আছে? নলবাৰীত আজি বৰষুণ, নলবাৰী বৰষুণ দেখুৱাইছিলে, নলবাৰীত বৰষুণ আছে, নলবাৰী বৰষুণৰ কথা সুধিছে, গতিকে নলবাৰীত বৰষুণ আছে, এয়া নলবাৰী, হালধীয়া সংকেত আছে, গতিকে নলবাৰীত বৰষুণ দিব, মেঘাচন্ন হৈ আছে আকাশ, নলবাৰীত বৰষুণ দিব। জয় সিঙে সুধিছে ৱেষ্ট কাৰ্বি আংলঙত ৰ'দ দি আছে, আচ্ছা ক্ৰাই চিমে চিমে লখিমপুৰত ৰ'দ দি আছে বুলি কৈছে এগৰাকীয়ে। মুস্তাকিন চৌধুৰীয়ে দিছে হাইলাকান্দিত বৰষুণ হ'বনে নাই আজি? হাইলাকান্দিত আজি বৰষুণ নহয়, কাৰণ আজি সেউজীয়া সংকেত আছে তাত। আৰু বিকাশ দাসে সুধিছে হাইলাকান্দিত বৰষুণ, আচ্ছা হাইলাকান্দিত হয়তো কোনোবা জেগাত বৰষুণ হৈ আছে আৰু ক'ৰবাত নাই হোৱা তেনেকুৱা হৈছে, কাৰণ তেনেকুৱা হয় কেতিয়াবা একেখন জিলাতে এটা প্ৰান্তত বৰষুণ হৈ থাকে, এটা প্ৰান্তত বৰষুণ নহয়, য'ত মেঘাচন্ন হৈ থাকে আকাশ তাত বৰষুণ হ'ব, আৰু যদি এই মুহূৰ্তত একেখন জিলাতে কোনোবা প্ৰান্তত বৰষুণ নাই হোৱা, হয়তো বিয়লিৰ ভাগত বা নিশাৰ ভাগলৈকে বৰষুণ হোৱাৰ সম্ভাৱনা থাকে, গতিকে এইধৰণে বৰষুণ হৈ আছে। সৰফৰোজ আলীয়ে সুধিছে ধেমাজিত পানী মানে বৰষুণ হৈ আছে, ধেমাজিত হ'ব বুলি আমি কৈছোঁ যিহেতু। বিমল নাথে সুধিছে কামৰূপ মেট্ৰ, কামৰূপ মেট্ৰত আজি বৰষুণ আছে, কামৰূপ মেট্ৰ হালধীয়া সংকেত আছে, গতিকে বৰষুণ হ'ব, আৰু নিশাৰ ভাগতো যিহেতু পাতলীয়া বৰষুণ এজাক হৈছিল আৰু এতিয়াও ৰ'দ যদিও ওলাইছে, বতৰ কিন্তু ডাৱৰীয়া, গতিকে বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কামৰূপ মেট্ৰত, হয়তো যিকোনো সময়ত ধাৰাসাৰ বৰষুণ হৈ যাব পাৰে। সঞ্জীৱ ধুনে সুধিছে কিমান দিনলৈকে আছে বৰষুণ ডিব্ৰুগড়ত? এইখন আমি আজিৰ মেপ দেখুৱাইছোঁ, গতিকে আজি ডিব্ৰুগড়ত বৰষুণ আছে, হালধীয়া সংকেত আছে আজি, এইখন হৈছে আজিৰ মেপ, গতিকে আজিৰ যিহেতু বতৰৰ এইটো যিখন আহিছে বতৰ বিজ্ঞান কেন্দ্ৰই যি দিছে, আজি কিন্তু সম্পূৰ্ণৰূপে বৰষুণ আছে আৰু কাইলৈ বোধহয় নাই, ছাউথ শালমৰাত নাই বৰষুণ, কে এম চৰকাৰে দিছে। আৰ কে ৰাজে সুধিছে তেজপুৰত ৰ'দ দিছে, আচ্ছা দুলাল মজুমদাৰে কৈছে বিশ্বনাথত বৰষুণ নাই, হয় জয়ন্ত বৰাই দিছে দেৰগাঁৱত ছানি ৱেডাৰ অৰ্থাৎ ৰ'দ ওলাইছে। মুনুমুনিয়ে দিছে বঙাইগাঁৱত আছেনে? বঙাইগাঁও, বঙাইগাঁৱত বৰষুণ আজি আছে, ইয়াৰ হালধীয়া হৈ আছে, সম্পূৰ্ণৰূপে হালধীয়া সংকেত আছে বঙাইগাঁৱত আৰু আকাশ মেঘাচন্ন হৈ থাকিব, গতিকে বৰষুণ আছে। আৰু চুকিন উদ্দিনে সুধিছে কামৰূপ জিলাত হৈ আছে, আচ্ছা কামৰূপ মেট্ৰ'তো আজি বৰষুণ আছেই, কামৰূপ মেট্ৰ'ত আছে বৰষুণ, গতিকে হৈ থাকিব বৰষুণ। হাইলাকান্দিৰ কাটাখাল এলেকাত বৃষ্টি হৈছে না? আচ্ছা মুস্তাকিন চৌধুৰীয়ে সুধিছে কৈছে, আচ্ছা হাইলাকান্দিত ক'ৰবাত হয়তো বৰষুণ হৈ আছে, ক'ৰবাত নাই হোৱা তেনেকুৱা হ'ব পাৰে। দীপজ্যোতি লাহনে কৈছে গোলাঘাটত বৰষুণ হ'ব নেকি আজি? দীপজ্যোতি লাহন, গোলাঘাটত বৰষুণ আজি আছে, হালধীয়া সংকেত আছে আৰু আকাশ এয়া মেঘাচন্ন হৈ আছে, গতিকে গোলাঘাটত বৰষুণ আছে, হয় যদি এতিয়া নাই দিয়া হয়তো পিছত দিব পাৰে নিশাৰ ভাগলৈকে।
সরফরোজ আলিয়ে সুদিছে বাইদেউ বরষুণ ধেমাজিত বরষুণ হব নেকি? ধেমাজিত বরষুণ যেহেতু আছে, হালধীয়া সংকেত আছে, এয়া দেখা পাইছে আপনাদের হালধীয়া সংকেত আর আকাশ ডাওরিয়া হয়ে থাকবে, বরষুণ হব পূর্ণ সম্ভাবনা আছে ধেমাজিত আজি। এতিয়া যদি নাই হওয়া নিশার ভাগলে হব। নয়ন বর্ষিকে সুদিছে নগাঁওর বরষুণ হব, নগাঁও ইতিমধ্যে কৈছো যে হালধীয়া সংকেত আছে, বরষুণ হব নগাঁওত। তেজপুরত বরষুণ দিব নেকি? ইতিমধ্যে আর কে রাজ আমি কৈছো তেজপুরত বরষুণ আজি আছে বলে হব বলে আমি কৈছো। দৰঙত যেহেতু দৰঙত কিন্তু বৰষুণ ইয়াত আধা গ্ৰীণ দেখুওৱা হৈছে, অৰ্থাৎ হয়তো এটা প্ৰান্তত হ'ব এটা প্ৰান্তত নহ'ব পাৰে, সেউজীয়া হৈ থাকিব। মৰিগাঁৱত বৰষুণ নাই, সৈয়দুল ইছলামে কৈছে। কামৰূপ জিলাত কালাতলিত বৰষুণ আছে, চুকিন উদ্দিনে দিছে। আচ্ছা, আতিকুৰ বৰাই দিছে শিৱসাগৰত দিবনে? শিৱসাগৰত বৰষুণ আজি শিৱসাগৰত আছে, শিৱসাগৰতো হালধীয়া সংকেত আছে, এয়া দেখা পাইছে শিৱসাগৰ হালধীয়া সংকেত। আৰু ইয়াত চিম্বলিকেলি দেখুওৱা হৈছে যে আকাশ মেঘাচন্ন হৈ থাকিব আৰু বৰষুণ সম্পূৰ্ণৰূপে আছে, আজি শিৱসাগৰত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। কামৰূপ মেট্ৰ'ত ৰ'দ দি আছে, বিমল নাথে দিছে। ৰ'দ দি আছে যদিও আকাশ অলপ ডাৱৰীয়া, কিন্তু নিশাৰ ভাগত বৰষুণ আছিল, পাতলীয়া বৰষুণ এজাক। ওদালগুৰিত আছেনে? অজয় শৰ্মাই সুধিছে। ওদালগুৰিত বৰষুণ আছে আজি, ওদালগুৰিত বৰষুণ হ'ব, যিহেতু আমি ইতিমধ্যে কৈছোঁ যে নামনি অসমত আজি প্ৰচণ্ড আছে আৰু ওদালগুৰি হালধীয়া সংকেত আছে, সম্পূৰ্ণৰূপে বৰষুণ হ'বই, যদি এতিয়া নাই হোৱা পিছত হ'ব। দৰঙত বৰষুণ দি আছে, কুতুবুদ্দিন আহমেদে দিছে, দৰঙত বৰষুণ হৈ আছে এতিয়া। দবকাত হ'বনে সুধিছে আব্দুল ৰাজাকে সুধিছে। দবকাত বৰষুণ হ'ব, কাৰণ হোজাইত যিহেতু বৰষুণ নাই গতিকে দবকাত বৰষুণ নিদিব চাগে, হোজাই যিহেতু গ্ৰীণ দেখাই থকা হৈছে গতিকে দবকাত বৰষুণ নহ'ব। জয়নুল হকে চৌধুৰীয়ে কৈছে কাছাৰত আজি বহুত গৰম, কাৰণ বৰষুণ হয়তো নাই বাবে, ৰ'দ দিয়াৰ বাবে বহুত গৰম, আৰু যিহেতু নেৰানেপেৰা বৰষুণ হৈ আছে ৰাজ্যত, ঘপককৈ যদি এতিয়া ৰ'দ দি দিয়ে সকলোৱে গৰমটো সহ্য কৰিবলৈ দিগদাৰি পাবই, সেইটো হয়েই। মৰিগাঁৱত কি হ'ব? মৰিগাঁৱতো আমি ইতিমধ্যে কৈছোঁ যে মৰিগাঁও আজি বৰষুণ হ'ব, ইয়াত হালধীয়া সংকেত দেখাই থকা হৈছে, মৰিগাঁৱত বৰষুণ আছে গতিকে বৰষুণ হ'ব। ডিব্ৰুগড়ত দীপৰঞ্জন বৰগোহাঁই, ডিব্ৰুগড়ত বৰষুণ আজি আছে, আমি ইতিমধ্যে কৈছোঁ ডিব্ৰুগড় হালধীয়া সংকেত আছে। কামৰূপ গ্ৰাম্যত আছেনে? দীপক কুমাৰ দাসে দিছে আছে, কামৰূপ গ্ৰাম্য আজি সম্পূৰ্ণৰূপে হালধীয়া সংকেত আছে গতিকে বৰষুণ হ'ব। হোজাইত হ'বনে? ইতিমধ্যে আমি কৈছোঁ হোজাইত বৰষুণ নহ'ব, কাৰণ হোজাই সেউজীয়া হৈ আছে, গ্ৰীণ সংকেত আছে, আজি হোজাইত বৰষুণ নাই। তিনিচুকীয়াত এতিয়া ৰ'দ দি আছে, কিন্তু বৰষুণ যিহেতু ইয়াত নাই, সেউজীয়া সংকেত আছে গতিকে আজি ৰ'দে দিব, তাত হালধীয়া সংকেত নাই, তিনিচুকীয়াত আজি বৰষুণ নিদিয়ে। তাৰ লগতে মফিদুল ইছলামে সুধিছে বঙাইগাঁৱত এতিয়া নাই, যদি বঙাইগাঁৱত নাই দিয়া হয়তো পিছত দিব, কাৰণ হালধীয়া সংকেত আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ, বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া যিখিনি জাননী সেইখিনি আমি আপোনালোকক জনাইছোঁ, গতিকে বঙাইগাঁৱত আজি বৰষুণ দেখাইছে, এতিয়া যদি নাই হয়তো নিশাৰ ভাগলৈ দিব পাৰে। হীৰক বৰুৱাই সুধিছে তামোলপুৰত বৰষুণ হ'বনে, গতিকে তামোলপুৰত বৰষুণ হ'ব, কাৰণ ইয়াত ইয়াত হালধীয়া সংকেত আছে, তামোলপুৰত বৰষুণ হ'ব। জিলাল আকন্দে সুধিছে চিধাবাৰী মাটিয়াত বৰষুণ হৈ আছে, আচ্ছা কোনো কোনো ঠাইত এতিয়াও বৰষুণ হৈ আছে এই মুহূৰ্তত, সেইখিনি আমাৰ দৰ্শকে জনাইছে ক'ত ক'ত হৈ আছে। গোৱালপাৰা আছেনে নাই? হিফাজুৰ ৰহমানে সুধিছে গোৱালপাৰাত আছেনে, গোৱালপাৰাত আজি বৰষুণ আছে, এইটো হালধীয়া সংকেত আছে ইয়াত বতৰ বিজ্ঞান কেন্দ্ৰৰ, ডাৱৰীয়া হৈ থাকিব আকাশ গতিকে বৰষুণ হ'ব। তিনিচুকীয়াত কি হ'ব? সোণোৱালে সুধিছে তিনিচুকীয়াত আজি বৰষুণ নাই, সেউজীয়া সংকেত আছে গতিকে তাত আজি গৰম হ'ব, ৰ'দ দিব, তিনিচুকীয়াত বৰষুণ নাই। গোৱালপাৰা দুধনৈত দি আছে বুলি কৈছে আব্বাছ আলিয়ে। ৰাজু গয়াৰীয়ে কৈছে চিৰাঙত কি বৰষুণ দিছে বুলি কৈছেনে মই বুজি নাপালোঁ। কুতুবুদ্দিন আহমেদে দিছে কালি বতৰ কেনেকুৱা হ'ব জনাব কুতুবুদ্দিন আহমেদ। কাইলৈ কিন্তু কম জিলাত বৰষুণ হ'ব, হালধীয়া সংকেত কাইলৈ কম জিলাত আছে, মই জনাই দিম আকৌ এবাৰ বাৰু ক'ত ক'ত আছে। বাবুল হকে কৈছে কামৰূপ জিলাৰ নেউলডবাত বৰষুণ নাই কিন্তু গৰম বেছি, গতিকে বৰষুণ ক'ৰবাত ক'ৰবাত হৈ আছে, এতিয়া সকলোতে নাই, ক'ৰবাত ক'ৰবাত বৰষুণ নাই। ৰাহুল আমিনে দিছে গোৱালপাৰাত আছেনে বাইদেউ, ৰাহুল আমিন গোৱালপাৰাত বৰষুণ আছে আজি,
মই ইতিমধ্যে দেখুৱাইছোঁ হালধীয়া সংকেত আছে, গতিকে আকাশ পুৰা ডাৱৰীয়া হৈ থাকিব, হয়তো ডাৱৰীয়া হৈ আছে কিজানি, বৰষুণ যদি নাই দিয়া দিব কিন্তু। তামোলপুৰত হ'বনে? তামোলপুৰৰ কথা আমি ইতিমধ্যে দেখুৱাইছোঁ যে হ'ব, কাৰণ হালধীয়া সংকেত আছে। অপূৰ্ব সূত্ৰধৰে সুধিছে বঙাইগাঁৱত, বঙাইগাঁও ইতিমধ্যে আমি কৈছোঁ বঙাইগাঁৱত বৰষুণ দিব, হালধীয়া সংকেত আছে। অপূৰ্ব সূত্ৰধৰে সুধিছিলে, অপূৰ চঙীয়ে সুধি নগাঁৱৰ ৰূপহী কি হ'ব, নগাঁৱত বৰষুণ দিব আজি, কাৰণ নগাঁৱত পুৰা হালধীয়া সংকেত আছে, য়েল্ল' এলাৰ্ট জাৰি কৰা আছে সমগ্ৰ জিলাখনত, গতিকে ক'ত কেতিয়া বৰষুণ হয় ক'ব নোৱাৰি, কিন্তু হালধীয়া সংকেত আছে। মুস্তাকিন চৌধুৰী দিছে হাইলাকান্দি কালীনগৰ এলেকাত আজি গৰম বেছি, শিলচৰত কি হ'ব, শিলচৰ ইতিমধ্যে আমি শিলচৰ দেখুৱাইছোঁ, শিলচৰত আজি বৰষুণ কাছাৰ বৰষুণ শিলচৰত আজি নাই, কাৰণ গ্ৰীণ হৈ আছে, গতিকে শিলচৰত আজি বৰষুণ নিদিব। নৱবিশ্বাসে সুধিছে ওদালগুৰিত, ওদালগুৰিত বৰষুণ আছে যিহেতু সেউজীয়া হৈ আছে, ওদালগুৰি ক্ষমা কৰিব হালধীয়া হৈ আছে, হালধীয়া সংকেত আছে, য়েল্ল' এলাৰ্ট ওদালগুৰি জিলাখনত, গতিকে বৰষুণ হ'ব, যিকোনো সময়ত হ'ব পাৰে। হোজাইত আজি বৰষুণ, হোজাইত নাই আজি, সেউজীয়া সংকেত আছে, গতিকে হোজাইত গৰম হ'বই, বৰষুণ নাই। ধুবুৰীত কি হ'ব, ধুবুৰী ইতিমধ্যে আমি ধুবুৰী বৰষুণ, ধুবুৰীটো আমি দেখুৱাইছোঁ, ধুবুৰীত বৰষুণ হ'ব, কাৰণ হালধীয়া সংকেত আছে, য়েল্ল' এলাৰ্ট, গতিকে ধুবুৰীত প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা আছে, যদি নাই দিয়া হয়তো দিব। আটোৱা ৰহমানে সুধিছিলে নলবাৰীত নাই, ৰ'দ দি আছে, বিশ্বজিৎ চৌধুৰীয়ে কৈছে। বৰপেটাত কি হ'ব, শাহাদত খানে সুধিছে বৰপেটাত কি হ'ব, বৰপেটাত বৰষুণ আজি আছে, বৰপেটাত বৰষুণ দিব যিহেতু ইয়াত দেখা হালধীয়া সংকেত আছে, বৰপেটাত বৰষুণ হ'ব। আৰু যোৰহাটত হ'বনে সুধিছে, যোৰহাটতো বৰষুণ হ'ব, আমি ইতিমধ্যে দেখুৱাইছোঁ যে যোৰহাটত হালধীয়া সংকেত আছে, যোৰহাটতো বৰষুণ হ'ব। বহুখিনি মেছেজ আহিছে, গোলাঘাটত কি হ'ব, সঞ্জু সঞ্জুৱে সুধিছে, গোলাঘাটত ইতিমধ্যে বতৰ বেয়া হ'বই, কাৰণ হালধীয়া সংকেত আছে, য়েল্ল' এলাৰ্ট আছে। বঙাইগাঁও অভয়াপুৰী সৌৰভে সুধিছে বঙাইগাঁৱত বৰষুণ হ'ব, আমি ইতিমধ্যে কৈছোঁ, হোজাইত বৰষুণ নাই। খাৰিল ইছলামে জনাইছে, যিটো খাটোৱালে কৈছে তিনিচুকীয়াত কি হ'ব, তিনিচুকীয়াত আজি বৰষুণ নাই, আমি ইতিমধ্যে কৈছোঁ যে তাত আজি সেউজীয়া সংকেত আছে। সঞ্জু সঞ্জুৱে জনাইছে সৰুপথাৰ গোলাঘাটত দিবনে সুধিছে, সৰুপথাৰ গোলাঘাটত আজি বৰষুণ যিহেতু দিব, কাৰণ গোলাঘাটত আজি সমগ্ৰ জিলাখনতে য়েল্ল' এলাৰ্ট আছে, গতিকে যিকোনো ঠাইত বৰষুণ হ'ব পাৰে। অঞ্জন শৰ্মাই সুধিছে কামৰূপ জিলা বাইহাটা চাৰিআলিত একদম বতৰ ফৰকাল, বাট ৰ'দ বহুত গৰম, গৰম বেছি হ'বই কামৰূপ জিলা, অৱশ্যে যদিও ৰ'দ দিছে হয়তো সন্ধিয়া বা নিশাৰ ভাগলৈ বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰেল এই দুয়োখন জিলাতে কিন্তু আজি য়েল্ল' এলাৰ্ট আছে, আৰু য়েল্ল' এলাৰ্ট থাকিলে বৰষুণ হ'বই, হয়তো সময় যিকোনো সময়ত হ'ব পাৰে। ৰুণুমি চাংমাই সুধিছে তিতাবৰত কি হ'ব, তিতাবৰত বৰষুণ হোৱাৰ সম্ভাৱনা আছে, কাৰণ যোৰহাটত যিহেতু বৰষুণ আছে, আজি সমগ্ৰ জিলাখনতে আজি হালধীয়া সংকেত আছে, য়েল্ল' এলাৰ্ট আছে, গতিকে বৰষুণ হ'ব। প্ৰণৱজ্যোতি নাথে সুধিছে শোণিতপুৰত কি হ'ব, শোণিতপুৰতো বৰষুণ আজি যিহেতু হ'ব, আমি ইতিমধ্যে দেখুৱাইছিলোঁ শোণিতপুৰ, আজি নাই শোণিতপুৰত বৰষুণ নাই, লখিমপুৰ এইফালে দৰঙত আছে, দৰঙত আছে, আৰু কোনো কোনো যে শোণিতপুৰত আজি সেউজীয়া, অৰ্থাৎ শোণিতপুৰত সেউজীয়া সংকেত, মানে বৰষুণ আজি নিদিয়ে তাত, কাৰণ সেউজীয়া সংকেত যিহেতু আছে। তিতাবৰত কি হ'ব, তিতাবৰ আমি ইতিমধ্যে কৈছোঁ, শোণিতপুৰৰ কথা ক'লোঁ, নলবাৰীৰ কথা সুধিছে নলবাৰীত বৰষুণ হ'ব, কাৰণ য়েল্ল' এলাৰ্ট আছে নলবাৰীত। বজালীত কি হ'ব সুধিছে প্ৰতিভাত আছে, বজালী আমি ইতিমধ্যে কৈছোঁ, বজালী বৰষুণ হ'ব বুলি হালধীয়া সংকেত আছে, আৰু সন্ধিয়াত কালাতলী বৰষুণ আহিব পাৰে, চুকিন উদ্দিনে সুধিছে। ৰতন চাহাই সুধিছে মানকাছাৰত কি হ'ব, মানকাছাৰত আজি বৰষুণ যিহেতু হোৱাৰ সম্ভাৱনা নাই, কাৰণ সেউজীয়া হৈ আছে, মানকাছাৰত আজি বৰষুণ নহয়, গতিকে বহুখিনি মেছেজ আহিছে। মই কাইলৈ কি হ'ব এবাৰ এগৰাকী সুধিছিলে এজনে, মই সেইখন মেপ এবাৰ দেখুৱাব বিচাৰিছোঁ, এয়া হৈছে কাইলৈৰ দিনটোৰ দৃশ্য, আৰু কাইলৈ দেখা পাইছে আপোনালোকে যে আধাখিনি জিলাতে কাইলৈ সেউজীয়া সংকেত আছে, অৰ্থাৎ এইকেইখন জিলাত বৰষুণ নহয় কাইলৈ, কাইলৈ দেওবাৰ, আৰু খুব কম সংখ্যক জিলাত আছে কাইলৈ বৰষুণ। কামৰূপ মেট্ৰ' আছে, কামৰূপ মেট্ৰ'ত কাইলৈ বৰষুণ হ'ব, মৰিগাঁৱত হ'ব, নগাঁও আছে,
মধ্য অসমৰ ভিতৰত কাৰ্বি আংলং আছে আৰু এইফালে আছে ডিমা হাছাও কাছাৰ হাইলাকান্দি করিমগঞ্জ কাইলৈ অৰ্থাৎ কাইলৈ বৰাকত বৰষুণ আছে আজি যদি গৰম পাইছে কাইলৈ আকৌ বৰষুণ দিব আপোনালোকে কিন্তু তাত বান পৰিস্থিতি যি ভয়ংকৰ হৈছে বৰষুণ দিয়া বুলি ক'লে আচলতে সকলোৰে ভয় লাগে কিন্তু কাইলৈ বৰাকত বৰষুণ আছে কাৰ্বি আংলং গোলাঘাট যোৰহাট শিৱসাগৰ মাজুলী কাইলৈ এইকেইখন জিলাত হ'ব বৰষুণ কাইলৈ যিহেতু দেওবাৰ কাইলৈ দিনটোত এইকেইখন জিলাত বৰষুণ আছে গতিকে আৰু বেছিখিনি জিলাতেই কাইলৈ কিন্তু সেউজীয়া সংকেত কাইলৈ বৰষুণ নাই গতিকে এতিয়াও বহুখিনি মেছেজ আমালৈ আহিছে যিসকল দৰ্শকে আমাক জনাইছে বহুত বহুত তেওঁলোকক ধন্যবাদ দিছোঁ আমাৰ প্ৰত্যেক দিনে আমি এই ধৰণে বতৰৰ বতৰা লৈ আহোঁ যে ৰাজ্যত কোন জিলাত বৰষুণ হোৱাৰ সম্ভাৱনা আছে বা যদি হয় কোনকেইখন জিলা বেছিকৈ প্ৰভাৱিত হ'ব যাতে আপোনালোক সতৰ্ক হওক কাৰণ এফালে বান পৰিস্থিতি এফালে গৰাখহনীয়াৰ সমস্যা ভূমিস্খলনৰ সমস্যা এইবিলাক সমস্যাৰ মাজত যাতে কোনো লোক যাতে অসুবিধাত নপৰে সমস্যাত নপৰে সেইবাবেই বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰত্যেক দিনেই তেওঁলোকে এই সতৰ্কবাণী প্ৰেৰণ কৰে আৰু তাৰ লগে লগে আমি আপোনালোকক জনাওঁ যে ক'ত ক'ত বৰষুণ হ'ব বা বৰষুণ হোৱাৰ সম্ভাৱনা আছে যাতে আপোনালোকে সতৰ্ক হ'ব পাৰে গতিকে আজিৰ দিনটোত এইখিনি বতৰ আমি জনালোঁ আৰু আজিৰ লগতে আগন্তুক পাঁচটা দিন কেনেকুৱা হ'ব বতৰ সেয়াও জনালোঁ গতিকে চাৰিটা দিন ৰাজ্যৰ কেইবাখনো জিলাত বৰষুণ থাকিব আৰু মঙলবাৰৰ পিছত মঙলবাৰ আজি যিহেতু শনিবাৰ শনিদেও সোম মঙলবাৰৰ পিছত কিন্তু বতৰ ফৰকাল অৰ্থাৎ সেউজীয়া সংকেত দিয়া হৈছে হয়তো বৰষুণ কমিব বৰষুণ কমিলেই কিন্তু ৰ'দৰ প্ৰকোপ বৃদ্ধি পাব আৰু গৰম নিশ্চয়কৈ এতিয়া গ্ৰীষ্মৰ যিহেতু সময় গৰমো বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে গতিকে আজিৰ দিনটোৰ যি বতৰৰ বতৰা সেইখিনি আমি আপোনালোকক জনালোঁ আৰু এই যিকেইখন জিলা হালধীয়া সংকেত আছে আজিৰ দিনটোত তাত যিকোনো সময়ত যেতিয়াই তেতিয়াই প্ৰচুৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে গতিকে এইখিনি সময়ত আপোনালোকেও সতৰ্ক হৈ থাকিব সেইবাবে আমি এই বতৰৰ খবৰ আপোনালোকলৈ লৈ আহিছোঁ